সাবস্ক্রাইব কৰক জনটেক চেনেলক আৰু লেটেষ্ট টেকন'লজি ৰিলেটেড ভিডিঅ' চাবলৈ। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই জনাই মোৰ আন এটি ভিডিঅ'লৈ। আজি আপোনালোকক মই জনাম যে আজি আমাৰ দেশ বিদেশৰ ভালেকেইটা খবৰ ওলাই আহিছে 15 আগষ্টৰ দিনত কি কি খবৰ আহিছে আপোনালোকক এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকক মই জনাম। আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেটিং নামৰ কাষৰ ৰঙা চেনেলটো ক্লিক কৰি এতিয়া ছাবস্ক্ৰাইব কৰি থওক, আগলৈ এনেকুৱা নিউজ পাবলৈ এনেকুৱা ন'টিফিকেশ্যনবোৰ পাবলৈ। চ' ফ্ৰেণ্ডছ, আজি অহা নিউজবোৰ কি কি আমি চাওঁ লওক। নতুন ভোটাৰসকলৰ বাবে জৰুৰী খবৰ, নতুন যিসকল ভোটাৰসকলৰ বাবে জৰুৰী খবৰ, আজিৰে পৰা ডাউনলোড কৰিব পাৰিব ডিজিটেল ভোটাৰ কাৰ্ড। 11:00 বজাৰ পৰা 12 বজাৰ ভিতৰত ডাউনলোড কৰিব পাৰিব ইপিক ভোটাৰ আইডিখন। আপোনালোকৰ যিখন ইপিক ভোটাৰ আইডি আছে সেইখন ডাউনলোড কৰিব পাৰিব, আবেদনকাৰীসকলে ব্যৱহাৰ কৰিব পাৰিব। নিৰ্বাচন আয়োগৰ ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব ইপিক ভোটাৰ আইডিখন। নতুন ভোটাৰসকললৈ বিশেষ আহ্বান নিৰ্বাচন আয়োগৰ। নতুন ভোটাৰসকলৰ বাবে জৰুৰী খবৰ, যিসকল কৰ্মচাৰীয়ে টিয়ে দিয়ে এইবোৰৰ কথা ভাবি আছিলে তেওঁলোকৰ কাৰণে বহুত ভাল খবৰ। অসম চৰকাৰে তেওঁলোকৰ কাৰণে গুৰুত্বপূৰ্ণ এটা সিদ্ধান্ত লৈছে। অসম চৰকাৰ নিজৰ কৰ্মচাৰীসকলৰ বাবে দীৰ্ঘদিনীয়া দৰমহা বঢ়োৱাৰ কথা কৈ আছিল। ৰাজ্য চৰকাৰৰ অধীনস্থ কৰ্মচাৰীসকললৈ আছে ভাল খবৰ। কেন্দ্ৰীয় চৰকাৰে নিজৰ কৰ্মচাৰীৰ বাবে আশাৰ খবৰ কঢ়িওৱাৰ পিছত অসম চৰকাৰেও নিজৰ কৰ্মচাৰীসকলৰ দীৰ্ঘদিনীয়া দাবীৰ প্ৰতি সঁহাৰি জনাইছে। যোৱা বুধবাৰে অনুষ্ঠিত হোৱা ৰাজ্যিক কেবিনেট বৈঠকত এই কৰ্মচাৰীসকললৈ ভাল খবৰ দিয়ে। অহা ছেপ্টেম্বৰ মাহৰ পৰা কৰ্মচাৰীসকলৰ বাঢ়িব দৰমহা। ফ্ৰেণ্ডছ, এই সময়ত গুৰুত্বপূৰ্ণ খবৰ যে অহা ছেপ্টেম্বৰ মাহৰ পৰা আপোনালোকৰ যিয়ে ডি বাঢ়িব লগা আছিল সেই ডিয়ে বাঢ়িব। কেবিনেট বৈঠকত কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ মৰগীয়া বানচ ডিএ আৰু মৰগীয়া সাহাৰ্য ডিয়াৰ 28% বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰে। বৰ্তমানৰ সময়ত 17% আৰু 11% বৃদ্ধি হৈছে। 28% হ'ল কৰ্মচাৰীৰ মাৰগীয় বানচ আৰু এই বৃদ্ধি 2021 চনৰ জুলাই মাহৰ পৰা কৰ্মচাৰী হ'ব। কেবিনেট বৈঠকৰ অন্তত আয়োজিত সংবাদমেলত মন্ত্ৰী অজন্তা নেওগে কয়, অহা 20 আগষ্টত আমাৰ চৰকাৰৰ 100 দিন সম্পূৰ্ণ হ'ব। এই শুভ ক্ষণতে চৰকাৰে কৰ্মচাৰীসকলৰ ডি এ আৰু ডিয়াৰ 28% বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে কেবিনেটত। অজন্তা নায়ক বাইদেউ এই কথা জানিবলৈ দিয়ে। ইফালে কেন্দ্ৰীয় চৰকাৰেও কিছুদিন পূৰ্বে বৃদ্ধি কৰিছিল মাৰগীয় বানচ। চলিত বছৰৰ জুলাই মাহৰ পৰা প্ৰযোজ্য হোৱাকৈ দিয়া হৈছে এই মাৰগীয় বানচ। এই বৃদ্ধিৰ পৰা লাভৱান হ'ব কেন্দ্ৰীয় চৰকাৰৰ অধীনত 28,48,00,000 কৰ্মচাৰী। ইয়াৰ পৰা 65,00,000 পেঞ্চনাৰে লাভৱান হ'ব কেন্দ্ৰীয় চৰকাৰে এই কথা জানিবলৈ দিয়ে। আৰু কেইখনমান ৰাজ্য চৰকাৰে ঘোষণা কৰিছে মাৰগীয় বানচৰ কথা। কেন্দ্ৰীয় চৰকাৰৰ ঘোষণাৰ লগে লগে কেইখনমান ৰাজ্য চৰকাৰে কৰিলে মাৰগীয় বানচ বৃদ্ধিৰ ঘোষণা। এই ৰাজ্য কেইখন হৈছে উত্তৰ প্ৰদেশ, জম্মু কাশ্মীৰ, ঝাৰখণ্ড, হাৰিয়ানা, কৰ্ণাটক আৰু ৰাজস্থান। এইকেইখন ৰাজ্যও মাৰগীয় বানচ বৃদ্ধিৰ ঘোষণা কৰিছে। একমাত্ৰ কৰ্ণাটকক বাদ দি আটাইকেইখন ৰাজ্যতে 28% বৃদ্ধি কৰা হৈছে মাৰগীয় বানচ। আনহাতে কৰ্ণাটকত মাৰগীয় বানচ বৃদ্ধি কৰা হৈছে 21.5%। এতিয়া আপোনালোকক মই ক'ম যে এটা ডাঙৰ মাছৰ কথা। এই ডাঙৰ মাছ নদীদ্বীপ মাজুলীত এতিয়া মাছৰ উজান উঠিছে। ব্ৰহ্মপুত্ৰ আৰু সোৱণশিৰি নদীত জলপৃষ্ঠ বৃদ্ধি পোৱাৰ পাছতে মাজুলীৰ পথাৰ প্লাবিত হৈ পৰে। প্লাবিত হৈ পৰা মাজুলী পথাৰ বৰ্তমান মাছ পুঠিৰে পৰিপূৰ্ণ হৈ পৰিছে। সমগ্ৰ পথাৰখনতে মাছ ভৰি পৰিছে। আজি মাজুলীৰ ব্ৰহ্মপুত্ৰ খুঁটিত মাছমৰীয়াসকলে প্ৰায় 20 কিলোগ্ৰাম ওজনৰ এটা বৰালি মাছ ধৰিবলৈ সক্ষম হয়। নামনি মাজুলী ব্ৰহ্মপুত্ৰ সুঁতিত মাছমৰীয়াসকলে ধৰা মাছটোৰ ওজন প্ৰায় 20 কিলোগ্ৰামৰ অধিক হোৱাৰ লগতে মাছটোৰ দৈৰ্ঘ্য প্ৰায় 6 ফুট দীঘল এটা মাছ ধৰিবলৈ সক্ষম হয় নামনি মাজুলী ব্ৰহ্মপুত্ৰ সুঁতিত। 6 ফুট দৈৰ্ঘ্যৰ মাছটো মাছমৰীয়াসকলে গোৱাল গাঁও বজাৰলৈ লৈ যোৱাৰ পাছতে মাছটো চোৱাৰ বাবে বজাৰৰ স্থানীয় ৰাইজৰ হেতা সপৰা আৰম্ভ কৰে। পৰৱৰ্তী সময়ত বিশাল আকাৰৰ বৰালি মাছটো গ্ৰাহকে সুকলে 600 টকাত কৰে বিক্ৰী কৰে আৰু বুলি গ্ৰাহকে জানিবলৈ দিয়ে। 600 টকাত সেই মাছটো বিক্ৰী কৰিবলৈ জানিবলৈ দিয়ে। আৰু এতিয়া মই আপোনালোকক ক'ম ডিজিটেল নিউজ যে এণ্ড্ৰইড ভাৰ্চনৰ যিটো নিউজ আহিছে সেইটো নিউজৰ কথা আপোনালোকক মই এতিয়া ক'ম। মোবাইল ফোন ব্যৱহাৰকাৰীৰ বাবে ভাল এটা জৰুৰী খবৰ। 27 ছেপ্টেম্বৰৰ পৰা বহুতো মোবাইলত বন্ধ হৈ যাব ইউটিউব, জিমেইল সেৱা। এণ্ড্ৰইড ভাৰ্চন 2.3.7 অচল হৈ পৰিব ইউটিউব, জিমেইল সেৱা। যিসকলৰ এণ্ড্ৰইড 2.3.7 আছিলে সেইসকলৰ অচল হ'ব।
তেওঁলোকে ব্যৱহাৰ কৰিব নোৱাৰিব ইউটিউব আৰু জিমেইল সেৱা। তেওঁলোকে কোনো ধৰণৰ ইউটিউব আৰু জিমেইল সেৱা ব্যৱহাৰ কৰিব নোৱাৰিব। শীঘ্ৰে এই ফোনৰ গৰাকীক এণ্ড্ৰইড 3.0 আপডেট কৰিবলৈ আহ্বান জনাইছে গুগলে। এই ফোনৰ গৰাকীক সহজে চাইবাৰ অপৰাধে লক্ষ্য কৰি লোৱাৰ সন্দেহ। সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গুগল কৰ্তৃপক্ষৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি গুগলে এই সিদ্ধান্ত লৈছে বুলি জানিব দিয়ে। আৰু তাৰপিছত এতিয়া মই আপোনালোকক জনাই আছোঁ আমাৰ আইন গৃহীত হ'ল, সেই আইনখনৰ ওপৰত আপোনালোকক মই দি আছোঁ গোমাতা আইন যিখন গৃহীত কৰা হ'ল অসমত। সেই গাহৰি বিষ্ণুৰ অৱতাৰৰ বাবে মুছলমানে ভক্ষণ নকৰে বুলি দাবী কৰে এডিএফৰ বিধায়ক আমিনুল ইছলামে। আমিনুল ইছলামৰ মতে কালি মুখ্যমন্ত্ৰীয়ে ভুল ব্যাখ্যা কৰিলে যে গাহৰি এইবাবে নাখায় যে গাহৰি কোৰবানী দিব নোৱাৰে। কোনকেইটা প্ৰাণী খাব পাৰি নোৱাৰি কোৰাণ আৰু হাদিছৰ গ্ৰন্থত উল্লেখ আছে। গৰু মহ ভেড়া ছাগলী উট ডুম্বা মুৰ্গী খাব পাৰি বুলি উল্লেখ আছে, সেইকাৰণে গাহৰি কোৰবানী দিয়া নহয়। ফ্ৰেণ্ডছ, ইপিনে গৰু ভগৱানৰ অৱতাৰ বুলি কোনো শাস্ত্ৰত লিখা নাই বুলি আমিনুলে দাবী কৰে। গোসুৰক্ষা আইন পাছ হোৱাৰ বাবে একো বেয়া পোৱা নাই বুলি উল্লেখ কৰি তেওঁ কয়, গৌ মাংস নাখালেও মুছলমান খ্ৰীষ্টানৰ ক্ষতি নহয়, কিন্তু ক্ষতি হ'ব অসমৰ গোপালক কৃষকসকলৰ। আমিনুল ইছলামে এই কথা কয়। ইপিনে গৰুৰ সংখ্যা বছৰি 12-13% বৃদ্ধি হৈ আছে বুলি উল্লেখ কৰি তেওঁ আৰু কয়, এয়া বিধানসভাত মন্ত্ৰীয়ে দিয়া উত্তৰ। 2020 চনত গৰুৰ সংখ্যা 1,90,09,000। তাৰপিছত ফ্ৰেণ্ডছ, গৰু বিলুপ্তপ্ৰায় প্ৰাণী নহয়। তথ্য অনুসৰি বছৰি অসমত 40 লাখ গৰু বিক্ৰী হয়, যাৰ ফলত কৃষকসকলে বছৰত ন্যূনতম 20,000 কোটি টকা গৰু বিক্ৰী কৰি আহৰণ কৰে। এই আইনখন প্ৰযোজ্য হ'লে গৰুৰ বিক্ৰী 19% কমি যাব। ইপিনে হিন্দু বসতি প্ৰধান অঞ্চলত যিদৰে গৰুৰ মাংস বিক্ৰী কৰা কচাইখানা থাকিব নালাগে, ঠিক সেইদৰে গাহৰি মাংস নোখোৱা অঞ্চলত গাহৰি মাংস বিক্ৰী কৰা বিপণী থাকিব নালাগে বুলি আমিনুল ইছলামে মন্তব্য কৰে। এই আইনো চৰকাৰে কৰিব লাগে বুলি আহ্বান জনাই বিধায়ক আমিনুল ইছলামে। তেওঁ আৰু কয়, প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ আৱেগক সন্মান কৰা হওক। ঋগ বেদত অজস্ৰবাৰ গো মাংস ভক্ষণৰ কথা আছে, এই কথা সদৰি কৰে আমিনুল ইছলামে। পৌৰাণিক কালত ঋষিমুনিসকলক 3,000 গৰু কাটি ভোজ ভাতৰ আয়োজিত কৰিছিল বুলি এই কথা লৈ বিতৰ্কলৈ কৰিবলৈ নাযাওঁ। মুছলমানসকলে গৰু খাবলৈ লাগিব বুলি কোৰাণত লিখা নাই, এই কথা সদৰি কৰে আমিনুল ইছলামে। এতিয়া মই আপোনালোকক বিদ্যুৎ বিভাগৰ নিউজ দিম। দৰিদ্ৰ লোকে বিল দিব নোৱাৰিলেও ভৰিব নালাগে মাচুল, আৰু বিদ্যুৎ বিল দিব নোৱাৰা লোকসকলৰ বাবে শক্তিগৃহৰ বিশেষ পদক্ষেপ লৈছে চৰকাৰে। অনাদায় বিলৰ বাবে নলয় কোনো অতিৰিক্ত মাচুল, চৰকাৰে অতিৰিক্ত মাচুল নলয়। 10টা কিস্তিত দিব পাৰিব অনাদায় বিল। যিসকলে বিল দিব পৰা নাই সেইসকল লোকসকলে 10টা কিস্তিত দিব পাৰিব অনাদায় বিল। অনাদায় বিলৰ বাবে দৰিদ্ৰ লোকসকলে ভৰিব নালাগে অতিৰিক্ত মাচুল। বিদ্যুতৰ বিল দিব নোৱাৰা চাহ শ্ৰমিকৰ বাবে বৃহৎ সকাহ দিছে। এই ঘোষণাৰ জৰিয়তে 1,95,000 চাহ বাগিচাৰ লোক উপকৃত হ'ব। জ্যোতিষ্মান অসম আঁচনিৰ অধীনত 30 ইউনিটলৈকে বিদ্যুতৰ বিল ৰেহাই সিদ্ধান্ত লৈছে APDCL এ। ধন্যবাদ। জয় অসম।